জিমেইল একাউণ্ট ডিলিট কৰাৰ কাৰণে প্ৰথমে আপুনি মোবাইলৰ নেটটো অন কৰি ল'ব। নেটটো অন কৰাৰ পাছত মোবাইলত থকা ক্ৰোম ব্ৰাউজাৰ এপ্লিকেশ্যনটো অপেন কৰি ল'ব। ক্ৰোম ব্ৰাউজাৰত আহি ইয়াত চাৰ্চ কৰিব গুগল একাউণ্ট। গুগল একাউণ্ট চাৰ্চ কৰাৰ পাছত তলত আহিলে এটা অপশ্যন পাব গুগল একাউণ্ট বুলি, ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত ইয়াত ক্লিক কৰিব আকৌ। ইয়াত আপুনি চাব পাৰিছে ডেস্কটপ সাইট। ডেস্কটপ সাইটত ক্লিক কৰিব। ডেস্কটপ সাইটত ক্লিক কৰাৰ পাছত আপুনি যিখন জিমেইল একাউণ্ট ডিলিট কৰিব বিচাৰে সেই জিমেইল একাউণ্টখন বাছি ল'ব। তাৰ কাৰণে আপুনি ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপুনি যিখন জিমেইল একাউণ্ট ডিলিট কৰিব বিচাৰে সেই জিমেইল একাউণ্টখনত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত ডাটা এণ্ড পাৰ্চনেলাইজেশ্যন বুলি এটা অপশ্যন পাব, ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত তললৈ নামি আহিব। তলত হোৱাৰ পাছত এটা অপশ্যন পাব ডিলিট এ ছাৰ্ভিচ অৰ ইয়ৰ একাউণ্ট, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত ডিলিট ইয়ৰ একাউণ্ট বুলি এটা অপশ্যন পাব, ইয়াত ক্লিক কৰিব। ইয়াৰ পাছত আপুনি ইয়াত আপোনাৰ জিমেইল একাউণ্টৰ পাছৱৰ্ডখন এণ্টাৰ কৰিব। পাছৱৰ্ডটো এণ্টাৰ কৰাৰ পাছত নেক্সট ইয়াত ক্লিক কৰিব। নেক্সটত ক্লিক কৰাৰ পাছত তললৈ নামি আহিব। তলত অহাৰ পাছত ইয়াত দেখিব পাৰিছে yes I acknowledge that I am still responsible for any charges incurred due to any pending financial transaction and I understand that under certain circumstances my earnings won't be paid out. ইয়াত yes বুলি কৰি দিব। তাৰ পাছত দেখিব পাৰিছে yes I want to permanently delete this Google account and all its data. ইয়াতো yes বুলি ক্লিক কৰিব। ক্লিক কৰাৰ পাছত ডিলিট একাউণ্টত ক্লিক কৰিব। ডিলিট একাউণ্টত ক্লিক কৰাৰ পাছত আপোনাৰ জিমেইল একাউণ্ট অলপ সময়ৰ পিছত ডিলিট হৈ যাব।